Hello everyone, মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। এতিয়া মই বহি টিভি চাই আছোঁ আৰু লগতে মই একদম পুৰা লৰচৰ কৰিব নোৱাৰা হৈ বহি আছোঁ কাৰণ আমাৰ মেকুৰী পোৱালিটো মোৰ কোচত শুই আছে। অলপ আগতে তাইক গাখীৰ খুৱাই দিলোঁ। গাখীৰ খোৱাৰ পিছত মানে তাই আহি মোৰ কোচত একদম পুৰা আৰামছে টোপনি মাৰি আছে। আৰু জীৱ এটা যেতিয়া একদম সৰুৰ পৰা অনা যায় তেতিয়াহ'লে মৰমটো বেলেগ ধৰণৰ হয়। ডাঙৰত আনিলেও অলপ মৰমটো বেলেগ হয় আৰু যেতিয়া একদম সৰুৰ পৰা আনি পোহা যায় ন তেতিয়াও মৰমটো বেলেগ হয়। এতিয়া এনেকুৱা হয় ৰাতি আমাৰ বেডৰুমত আমাৰ বেডত তাই শুব যায় আমাৰ লগত, কিন্তু বেডত শুব দিলে অভ্যাসটো বেয়া হ'ব। সেইটো কাৰণে মানে মিষ্টাৰেতো শুৱাই লয়, কিন্তু মই মিষ্টাৰক কওঁ যে মানে বেডত শুৱা অভ্যাসটো হ'লে বেয়া হ'ব। তাই আমাৰ বেডতে শুই থাকিব দিনত হ'লেও। তেতিয়া তাই যোনখন বেড পাতি দিছোঁ মই কাপোৰ পাৰি পিনি, সেইখন বেডত তাই নুশুবই। সেইকাৰণে কি কৰোঁ, আমি ৰাতি হ'লে আমি যেতিয়া শুবলৈ যাওঁ তেতিয়া মানে আমাৰ বেডৰুমৰ দৰজাখন মাৰি দিওঁ যাতে তাই সোমাব নোৱাৰে। তাৰপিছত কি কৰে, বহুত সময় তাই আমাৰ বেডৰুমৰ দৰজাখনৰ সন্মুখত টান টানকৈ চিঞৰি থাকে। চিঞৰি যেতিয়া গম পাব আৰু যে মানুহ শুইছে চাগে আৰু মোক নিনিয়ে, তেতিয়াহ'লে তাই আহি নিজৰ বেডত শুই। নহ'লে কিন্তু যদি আমিতো দিনত নুশুৱে বাৰু, আৰু দিনত যেতিয়া আমি টিভি চাই থাকোঁ বা এতিয়া সন্ধিয়া টাইমত মই টিভি চাই আছোঁ, তাইক গাখীৰ খুৱাই দিলোঁ। গাখীৰ খোৱাৰ পিছত ধুনীয়াকৈ আহি মোক কোচত শুইছে। আৰু এতিয়াতো এনেকুৱা হৈছে মানে তাই যদি আমাৰ ওচৰলৈ নাহেও আমাৰ নিজৰে ভাল নালাগে। তেনেকুৱা হৈছে মানে কোচত ল'লেহে তাইক ভাল লাগে। একদম মানে সৰুৰ পৰা অনা ন, এটা বেলেগ মৰম লাগে আৰু তেনেকুৱা। আৰু মুখখন দেখিলে সৰু পোৱালিনে ইমান মৰম লাগে। আৰু তাইক যদি মাতো মুনু আহা বুলি য'তেই নাথাকক মানে আৰু একদম দৌৰি আহিব তেনেকুৱা। এতিয়া মানে বুজি পোৱা হৈছে অকণমান। বুজি মানে কি, কালি আমি মাছ দি ভাত দিছিলোঁ কাৰণ এতিয়া যিহেতু তাই অকণমান ডাঙৰ হৈ আহিছে। গাখীৰ খালেও মানে গাখীৰখিনি পটককৈ মানে নাইকিয়া হৈ যায় ন, মানে পানী যেন যিহেতু দুবাৰমান পেচাব কৰিলে নাইকিয়া হৈ যায়। তো মানে যোৱাকালি আমি মাছ আৰু ভাত দিছিলোঁ, কিন্তু তাই মাছ ভাত কি বস্তু বুজিয়ে নাপায়, নাখায় মানে। তো গাখীৰে খায়। তো একাপ গাখীৰ দিওঁ। এক কাপ গাখীৰটো আধা পোৱামান যায়, ডাঙৰ কাপ এটা দি দিওঁ। তো সেইখিনি ৰাতিলৈকে অলপ অলপকৈ হোৱা। আৰু তাইৰ লক্ষণটো এটা ভাল, মানে বহুত বেছিও নাখায়। 4 চামুচমান খাব, খোৱাৰ পিছত তাই আৰু মন নাথাকে, তো নিজে আঁতৰি যায়, নাখায় আৰু মানে তেনেকুৱা। আৰু এতিয়া যিহেতু মানে ঠাণ্ডা দিন পৰিছে, গতিকে মই যোন দুখন কাপোৰ, এখন কাপোৰ পাৰি দিছোঁ, এখন কাপোৰ জাপি দিছোঁ। তো তাত টাইলছত দিওঁ যিহেতু তাই মানে ঠাণ্ডাও পায়। সেইকাৰণে মিষ্টাৰে মানে এতিয়া অনলাইনত এখন মেকুৰী বিচনা এখন চাইছে আৰু 450 পৰা 500 ভিতৰত ল'ব তেনেকুৱা। আৰু এতিয়া কি হৈছে, তাই যিহেতু আমি বহি থাকিলে আমাৰ কোচত উঠে, নখবিলাক অকণমান চোকা হৈছে, আমাৰ গাত লাগিলে আমি দুখ পাওঁ। সেইকাৰণে যোৱাকালি আমি মিষ্টাৰ আৰু মই দুইটাই মিলি তাইক নহয় মিষ্টাৰে ধৰিছে, মই একদম পূৰা চোকা ব্লেড এখন আনিছে তাই নখ কাটি দিবলৈ। মানে নখকেইটা আগটো অকণমান কাটি দিলে তেতিয়া আমাৰ গাত লাগিলেও আমি দুখ নাপাম, তেনেকৈ বুলি ভাবি দুইটাই মিলি নখকেইটা কাটিব ল'লোঁ। কিন্তু চোকা ব্লেডখনো তাইৰ নখ কাটা নাযায়, মানে মেকুৰীৰ নখ ইমানেই টান। তো সেই নেলকাটা এখনো চাইছে, মেকুৰী নেলকাটা বেলেগ হয় চাগে। তো অনলাইনত সেই তাই শুবৰ কাৰণে এখন বেড আৰু এখন নেলকাটা চাইছে। আনিলে মানে নেলকেইটা কাটি দিব লাগিব। আৰু এতিয়া মানে অভ্যাসটো এনেকুৱা যে তাই যে আমাৰ কোচত, এনেইতো আগতে তাই আমাৰ কোচত শুই, এতিয়া এনেকুৱা যে তাই যদি আমাৰ ওচৰত নাহে তেতিয়াহ'লে আমাৰ নিজৰে ভাল নালাগে। আৰু মিষ্টাৰ যেতিয়া ঘৰত আহিব পিছত সন্ধিয়া যেতিয়া টিভি চাবলৈ চফাত বহিব বা শুই, তেতিয়াহ'লে তাইক ওচৰত লৈ ল'ব, হাতৰ ওচৰত তাইক শুৱাই ল'ব। তেতিয়াহে মানে ভাল লাগে আৰু তেনেকুৱা হৈছে। মোৰো তেনেকুৱা হৈছে। তো মানে এটা বেলেগ মৰম আহিছে আমাৰ তাইৰ প্ৰতি। এতিয়া মানে তাই যদি আমাৰ ওচৰত নাথাকে আমাৰ নিজৰে ভাল নালাগে তেনেকুৱা। তাৰোপৰি তাই আৰু এটা ভাল লক্ষণ, তাই ভিতৰত একেবাৰে পেচাব নকৰে। কি হয়, যোৱাকালি ৰাতিও আমি 4টা বজাত সাৰ পাইছোঁ, পেচাব কৰিব গৈছোঁ আমি দুইজনে। তাৰপিছত তাইও সাৰ পাইছে, তাইও আমাৰ লগত পেচাব কৰিব গৈছে। পেচাব কৰি আহি শুইছে ধুনীয়াকৈ। যদি তাইক আমি টাইমত পেচাব কৰিব নিওঁ তেনেহ'লে তাই একদম ভিতৰত পেচাব নকৰে। কিন্তু কিছুমান সময়ত এনেকুৱা হয়, যিহেতু আমাৰ ডাঙৰ মেকুৰী দুটা বাহিৰত থাকে আৰু কুকুৰ এটা বাহিৰত থাকে। এদিন মানে কুকুৰটোৱে তাইক কামুৰিব লৈছিলে, মানুহে পোৱাৰ কাৰণে বাচিলে। তাৰপিছত আকৌ এদিন মেকুৰীটোৱে থাপ মাৰি লৈ গৈছিলে, যেনে তেনে বচাই আনিছোঁ। সেইকাৰণে আমি কি কৰোঁ, যেতিয়া আমি বাহিৰত থাকোঁ তেতিয়াহে তাইক মানে বাহিৰত ৰাখোঁ, অলপ সময় ৰ'দত বহিব দিওঁ বা এনেই খেলিব দিওঁ তেনেকুৱা। যদি আমি কিবা কামত ব্যস্ত থাকোঁ তেনেহ'লে তাইক দৰজাখন লগ কৰি ভিতৰত ৰাখোঁ। আৰু সেই সময়ত যদি তাইৰ পেচাব লাগে তেতিয়াহ'লে ভিতৰত পেচাব কৰে। তাকো য'তে ত'তে পেচাব নকৰে, যিমান যি হ'লেও চফাত শুই থাকক, য'তে শুই নাথাকক ক'তো পেচাব নকৰে। আমাৰ যে ড'ৰ মেটখন আছে, ড'ৰ মেটখনৰ ওপৰত গৈ পেচাব কৰিব যদি তাই বেছিকৈ পেচাব লাগে বা দৰজাখন মাৰা থাকে তেতিয়া। আৰু যদি বাহিৰত থাকে সেই সময়ত তাই বাহিৰত পেচাব কৰে। আকৌ যদি আমি টাইমত বাহিৰত লৈ যাওঁ তেনেহ'লে বাহিৰত পেচাব কৰে। তো সেইটো এটা ভাল লক্ষণ। তাৰপিছত আৰু যি টি বস্তু নাখায়, থাকিলেও নাখায় তেনেকুৱা।
ভোক লাগিলে একদম মোৰ একদম ভৰিত উঠিব মে মে মা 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 কৰি মা মাতি থাকে চাগে। আৰু এতিয়া লাহে লাহে তাই নিজৰ মাকক পাহৰি গৈছে, আমাকে ভাবে চাগে। যেতিয়া ভোক লাগে মা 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 চিঞৰি থাকে আৰামত। আৰু মানুহৰ গা গৰমটো পাই যে বেছি টোপনি আহে। তাইৰ কাৰণে ব্ৰেডখন আনিলে আৰু তেতিয়া ইমান কথা নাই। ব্ৰেডখন নানালৈকে মানে এনেকৈ ধৰণে টোপনি মাৰিব আৰু মুনু বুলি মাতিবহে লাগে, য'তেই নাথাকক একদম দৌৰি আহিব মানে। তেতিয়া মই দেখুৱাই দিছোঁ তাইক। আমাৰ পোৱালিটো চাওকচোন কেনেকৈ শুই আছে। আমি যেতিয়া আনিছিলোঁ তাইক বহুত সৰু আছিলে, বহুত সৰুতে আনিছিলোঁ, আৰু এতিয়া ইমান ডাঙৰ হ'ল। আৰু মুনু বুলি মাতিলে য'তেই নাথাকক কিয় আহিবই আহিব। আৰু এতিয়া পূৰা টোপনি মাৰি আছে। আৰু মানুহ বহি থাকিলে এনেধৰণে আহি কোচত শুই থাকিব। সৰু পোৱালি খেদিবও মন নাযায়, মৰমো লাগে। আৰু আজিকালি তাইক গাখীৰো বেছি লগা হৈছে, মাছ দিলেও মাছ নাখায়। মানে মাছ বস্তুটো কি তাই মানে বুজিয়ে পোৱা হোৱা নাই এতিয়ালৈকে। আৰু গাখীৰ তাইক এতিয়া বেছিকৈ লগা হৈছে। এতিয়া ইমান টোপনি মাৰি আছে, গাখীৰ খুৱাই দিলোঁ ইয়াত টোপনি মাৰি আছে কোচত বহি, একদম পূৰা টোপনি মাৰি আছে। মানে মানুহৰ গা গৰমটো পালে খুব ধুনীয়াকৈ শুই থাকে আৰু। আৰু যোৱাকালিৰ পৰা আমাৰ নতুন ৰুমৰ কাম আৰম্ভ হৈছে। মই যোৱা ভিডিঅ'টো দিছিলোঁ। নতুন ৰুমৰ কাম আৰম্ভ হৈছে, গোটেই শিল বালি পেলোৱা গোটেইখিনি আৰম্ভ কৰিছোঁ যোৱাকালিৰ পৰা। তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। নতুন এটি ভিডিঅ'ৰ সৈতে, নতুন এটি ৰাতিপুৱাৰ সৈতে আকৌ আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই।